এতিয়া যিহেতুকে 22,000 পোষ্টৰ কাৰণে পঢ়িছেনে আপোনালোকে, মই কিন্তু এইটো বহীটো হৈছে অইল কুৱেশ্যনৰ পেপাৰবোৰ মানে ডিছকাছ কৰি তেনেকৈ লিখিম বুলি ঘৰত ফাৰ্ষ্ট টাইম বনাই চাইছিলোঁ কিচমিচ, বহুত বেছি বনোৱা নাই বাট অকণমান আনিছোঁ কেনেকুৱা ধৰণৰ। আৰু এফালে চাই লওক, বহুতখিনি কাপোৰ চাপোৰ মোৰ ধুব লগা আছিলে যিহেতুকে বহুত দিন ধৰি কণ্টিনিউ বৰষুণ দি আছিলে। চ' সদায় মানে এটা এটাকৈ কাপোৰবোৰ উলিয়াই উলিয়াই পিন্ধি গৈছিলোঁ, বহুত কাপোৰ জমা হৈ গ'ল। এতিয়া একেলগে মিলাই এইখিনি চাওক, ইমান এগাল কাপোৰ ধুব লগা আছে। আৰু এইবোৰ মোৰ বেডশ্বীট চব এভৰিথিং আজি মই কাপোৰ ধুবৰ কাৰণে উলিয়াইছোঁ, চব কাপোৰ আজি মই ধুম মানে। আৰু এইফালে চাওক, ৰ'দটো মানে এবাৰ ৰ'দ দিওঁ এবাৰ নিদিওঁ তেনেকুৱা অৱস্থাত আছে, কিন্তু ৰ'দটো দিব চাগে। বাট মই ৰাতিপুৱা শুই উঠিয়ে ডাইৰেক্ট কাপোৰ ধোৱাত ব্যস্ত হৈ গৈছোঁ যিহেতুকে। চ' এতিয়া মই ধুনীয়াকৈ কাপোৰ চাপোৰ ধুই ল'ম, তাৰপিছতহে মানে ব্ৰাছ শ্ৰাছ কৰি ভাত পানী খোৱা ষ্টাৰ্ট কৰিম। আৰু আপোনালোক সকলোকে আমাৰ দুলুকৃষ্ণা ব্লগৰ অন্য এটি ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। আৰু এফালে চাওক না, আজি মানে কাপোৰ ধুলে মোৰ ইমানেই হাত চাত বিগাই গ'ল নহয়, এফালে এগালমান ধুলোঁ আৰু এগালমান ধুব আছেই, মানে ফাৰ্ষ্ট টাইম ইমান কাপোৰ ধুইছোঁ নেকি মই। আৰু এফালে গাখীৰ অকণমান আছিলে, এইটো ভাবিলোঁ অকণমান স্কিনত লগাই ল'বৰ কাৰণে লৈছোঁ। আৰু এইয়া চাওক, ইমান ডাঙৰকৈ একদম টিকা পতা ৰ'দ নিচিনা পৰা ৰ'দ ওলাই আহিছে। আৰু এফালে আমাৰ হাঁহ পোৱালিকেইটা চৰি আছে, আৰু মোৰ মানে একদম ফিনিছ হৈ গ'ল কাপোৰ চাপোৰ ধুই মেলি। এতিয়া দুপৰীয়ামান বাজিলে, 12টামান বাজিলে। এই আচাক মই কিমান কাপোৰ ধুইছিলোঁ সেইখিনি দেখুৱাব পাৰিছোঁ, গোটেই কাপোৰ যিমান আছিলে এভৰিথিং এই আচাক গোটেই মানে জেগা নাই। আজি মানে আমাৰ ঘৰত এক্সট্ৰা মানে বেলেগৰ কাপোৰ থ'বলৈ জেগা নাই, চব ময়ে শুকুৱাইছোঁ মানে, চব মোৰ কাপোৰ। এই আচাক ইমান বেছি কাপোৰ ধুইছোঁ নহয়, নকৈছোঁ আৰু, ফাৰ্ষ্ট টাইম ধুইছোঁ ইমান। আৰু বহুত বেছি গৰম, আৰু প্লাছ আজি মানে আমাৰ ইফালে কাৰেণ্টটো নাই, ইমান বেয়া কণ্ডিশ্যন হৈ আছে নহয়। চ' ভাবিলোঁ ইমান বেছি গৰম যিহেতু ঘৰটো সোমাই থাকিব নোৱাৰি, অকণমান গছৰ তলত বহিব আহিছোঁ মই আৰু আমাৰ দি আমি দুইজনে ইয়াতে বহি আছোঁ। ইফালে চাওক, নদীৰ ওচৰত মানে বহি বহুত বেছি ভাল লাগে, ইমান ধুনীয়া ধুনীয়া হাৱা বতাহ মাৰি থাকে নহয়। চ' আজি ইয়াতে বহি আছোঁ, মোৰ ফোনত বৰ বেছি চাৰ্জো নাই। আৰু এইফালে চাই লওক, আমাৰ হাঁহখিনি আজি মানে বহুত দেৰিকৈ এৰি দিছোঁ, কাৰণটো হ'ল আমাৰ হাঁহবোৰ মানে বহুত দূৰলৈ গুচি যায়, মানে যিহেতুকে এতিয়া বানপানী নহয় জানো, চ' বানপানীত মানে বহুত দূৰেই পালে বহুত দূৰলৈ যায়। চ' কালি মানে আমি নাৱৰ লগত কেদি আনিছোঁ, আমাৰ ভাইটি মই আমাৰ ঘৰৰ খুৰাৰ ল'ৰা মিলি। আৰু ইফালে চাওক, আম এটা বিচাৰি পালোঁ মানে গছৰ তলত পৰি আছিলে, ট্ৰাই কৰি চাওঁ খাবলৈ কেনেকুৱা হ'ব। আৰু এইফালে চাওক, ইমান যে গৰম, ইমান যে ৰ'দ, তাতে আজি ৰাতিপুৱাৰ পৰা কাৰেণ্টটো নাই, কি যে ক'ম আৰু, দেই নকৈছোঁ আৰু, গৰমৰ দিনত এইটো প্ৰব্লেমটো বহুত হয়। আৰু এইফালে চাওক, খাইছোঁ কেনেকুৱা, একদম আমটো ট্ৰাই কৰি চাইছোঁ, এইটো গছৰ আমটো মানে মই আজি ফাৰ্ষ্ট টাইম খাইছোঁ, চ' ভালেই আছিল খাবলৈ, ইমানো বেয়া হোৱা নাই। আমটো কিন্তু খাব লাগে, আৰু এতিয়া আম খোৱাৰ দিন খাই আছোঁ এয়া চাওক। কিন্তু খাই থাকোঁতে পিছফালে গম পালোঁ যে আমটো গেলা আছে, মানে খাব নোৱাৰি আৰু, চ' এতিয়া মইতো পেলাই দিছোঁ, নাখাওঁ আৰু। আৰু এইফালে চাই লওক, তাতে ৰাস্তাত যিহেতুকে আহি আছিলোঁ, তাৰপিছত খুৰীয়ে মাতিলে আম খাবলৈ, ইমান ধুনীয়া নহয় এইটো আমটো। চ' এতিয়া শুলোঁ, অকণমান টাইম ৰেষ্ট ল'লোঁ, চ' শুই কিনে উঠিলোঁ, ইভিনিং টাইম হ'ল। ইভিনিং টাইম মানে কি, একদম সন্ধিয়াই হ'ব হোৱা নাই, বাট ৰ'দটো গৈছে আৰু। চ' এতিয়া মই যিহেতুকে আজি বহুতখিনি কাপোৰটো ধুইছিলোঁ, সেইখিনি উঠাব আহিছোঁ, সেইখিনি জালি জালি উঠাই লওঁ, তাৰপিছত আৰু বহুতখিনি কাম আছে। চ' আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। আৰু এতিয়া মই কাপোৰবোৰ ধুনীয়াকৈ উঠাই লৈছোঁ, আৰু এফালে যে মই ধুইছিলোঁ মোৰ জিন্ছ আৰু মোৰ জেকেট আছিলে, এইটো মোৰ যিহেতুকে জ্বৰ হওঁতে জেকেট পিন্ধিছিলোঁ, এই দুটাতো মানে ভালকৈ শুকোৱা নাই, সেইকাৰণে থৈ দিম আৰু ক'ৰবাত এটা জেগাত। আৰু এইয়া একদম কাপোৰ ধুই মেলি এতিয়া উঠাইছোঁ, আৰু এতিয়া মোৰ এইবোৰ কাপোৰবোৰ ধুনীয়াকৈ জাপিব আছে, সেইবোৰো কৰি আছোঁ বাৰু দেখুৱাইছোঁ। কিন্তু মোৰ বহুত বেছি ভোক লাগি আছে জানেনে, দুপৰীয়া ভাত মই নাই খোৱা যিহেতুকে 4টামানেই বাজিলে, বাট হ'লেও ভোক লাগিছে যিহেতুকে আহি গ'লোঁ ভাত খাবলৈ। ভাত আজি কিন্তু দুপৰীয়া ভাতৰ একোৱেই নাই, আজি মানে কি আৰু নাথাকে, অকণমান দালি আচাৰ লগত আছে এয়া শাক। চ' এইফালে আমাৰ গৰুজনী আজি জল্দি আহি গ'ল, সেইকাৰণে মায়ে বান্ধিছে। এয়া হৈছে আমাৰ জিজি, আমাৰ আইতা আহি কিনি আমাৰ চোতালত বহি আছে, গৰম যিহেতুকে। আৰু এয়া আমাৰ টিকলু টিকলু হাঁহ পোৱালিকেইটামান আহি গ'ল, আমাৰ মানে ডাঙৰকেইটাও আছে, সেইকেইটা অহা নাই, বাট এই টিকলুকেইটা আহি গ'ল জল্দি জল্দি, এইকেইটা কেতিয়া ডাঙৰ হ'ব নাজানো, মায়ে ধেনা দিছে। আৰু এইফালে চাওক দেই, গৰুবোৰ যে আমাৰ ঘৰটো যিহেতু একদমেই ৰাস্তাৰ ওচৰত, একদম আহি থাকে আমাৰ ঘৰলৈ, দেখিছেনে। আৰু এইফালে আহি গ'ল আমাৰ ভণ্টিহঁতে, ইভিনিং টাইমত ওলাই আহিছে, আৰু এতিয়া মই ফাইনেলি গৰুটো কেদিব পাৰিলোঁ।
আৰু এয়া আমি অকণমান বাহিৰত আহিছোঁ কি কাৰণত জানেনে, সেইটো যে দেখিছে সৰু বস্তুটো, ইহঁতি মানে ভাবিছিলে পইচা পৰি আছে বুলি, কিন্তু পইচা নহয় মেৰিনা, ইহঁতি মানে পইচা বুলি ভাবিছিলে। আৰু এইটো যে আমাৰ ঘৰৰ বাহিৰত ৰখাই থৈছে কুৰা এজনে, চাইকেলটো মোক চাই থাকিব কৈছে, চ' চাই আছোঁ আৰু চাইকেলটো। আৰু এয়া আহি গ'ল আমাৰ ডাঙৰ ডাঙৰ হাঁহকেইটা, মানে আজি বহুত বেছি দূৰলৈ নগ'ল চাগে, জল্দি আহি গ'ল মানে, যিহেতুকে আজি বহুত দেৰিকৈ এৰিছোঁ যে। আৰু এতিয়া দ্বীপ আৰু মই অকণমান বাহিৰত বহি আছোঁ, চ' বহুতখিনি কাম বন কৰিলোঁ, গা চা ধুই মেলি হৈ গ'ল, এতিয়া ৰাতি হৈ গ'ল, কাপোৰবোৰ জাপিব আছে। আৰু এতিয়া মই এটা এটাকৈ ধুনীয়াকৈ কাপোৰবোৰ জাপিম, য'ত য'ত থ'ব লাগে কাপোৰবোৰ জাপি মেলি থ'ম, মোৰ কাপোৰবোৰ যদি চেদেলি পেদেলি কিবা কিবি হৈ থাকে নহয় তেতিয়া ৰুমটো মানে কিবা ভাল নালাগে। চ' আজি ভাবিলোঁ অকণমান মানে কাপোৰবোৰ যিহেতুকে ধুলোঁ, যিহেতুকে অকণমান টিক টাক কৰোঁ বুলি। আৰু এয়া মোৰ ধুনীয়াকৈ জাপি মেলি কমপ্লিট হৈ গ'ল, এইবোৰ থ'ব লাগে, এইবোৰ ধুনীয়াকৈ থ'ম। আৰু এয়া এইফালে চাই লওক, মোৰ ৰুমৰ যোনটো আলনা আছিলে এইটো মই ধুনীয়াকৈ মোৰ কাপোৰখিনি জাপি মেলি ফিনিছ কৰিলোঁ। আৰু যোনবোৰ থ'ব লগা আছিলে মোৰ কাপোৰ ধোৱা, এইখিনি মানে সামৰি থোৱা কাপোৰ বুলি ক'ব লাগিব আৰু, চ' ইয়াতে মই থৈ লৈছোঁ। আৰু কি কৰোঁ জানেনে, কাপোৰ মানে কাম চাম কৰি বহুতেই বেছি ভাগৰ লাগিলে, চ' অকণমান শুই লৈছোঁ। আৰু এয়া হৈছে মোৰ পঢ়া টেবুল, কি ক'ম নকৈছোঁ আৰু, আপোনালোকক দেখুৱাব মন নাই হ'লেও দেখুৱালোঁ। মোৰ মানে এইবোৰো চেদেলি পেদেলি হৈ আছে, অকণমান ঠিক কৰিব লাগে, সেইবোৰো ঠিক কৰিছোঁ, লগতে এইবোৰ কাৰেণ্টৰ তাঁৰবোৰ মানে একদম মানে কিবা লাগি আছে, সেইকাৰণে অকণমান ঠিক কৰি লৈছোঁ। আৰু আপোনালোকে কোনে কোনে পঢ়িছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই। এতিয়া যিহেতুকে 22,000 পষ্টৰ কাৰণে পঢ়িছেনে আপোনালোকে, মই কিন্তু নকওঁ আৰু মোৰ কথাটো, বাট এয়া কেইখনমান বহিছোঁহি এনেই বনাই থৈছোঁ। আৰু এইটো বহিটো হৈছে অইল কুৱেশ্যনৰ পেপাৰবোৰ মানে ডিছকাছ কৰি তেনেকৈ লিখিম বুলি ভাবিছিলোঁ, লিখিছোঁ, হেণ্ড ৰাইটিং বহুত বেছি বেয়া, আপোনালোকক দেখুৱাব নোৱাৰোঁ যিহেতুকে। চ' এইকণো এইকণ মোৰ বহী, সেইকণ মানে আছে আৰু তাতো জিকে চিকে এভৰিথিং হিষ্টৰী। আৰু এইবোৰ মই বুক কালেকশ্যন মানে একো তেনেকুৱা কৰা নাই, ক্লাছ 6ৰ পৰা ক্লাছ 8লৈ কৰি থৈছোঁ নেকি ছামথিং, 9-10ৰো আছে বেলেগ জেগাত আছে, কিন্তু মই মানে মোৰ টেবুলত তোৱা নাই, সেইবোৰ মই পঢ়াই নাই। ক্লাছ 6ৰবোৰ যিহেতুকে পঢ়িম বুলি আনিলোঁহে, 6ৰ পৰা ক্লাছ 8লৈ সেইবোৰ পঢ়া হোৱা নাই। আৰু এইবোৰ পঢ়াৰ নামত এটা জাষ্ট দিকোৱা বুলি ক'ব লাগিব, এইফালে চাই লওক। চ' বহুত বেছি আকৌ ভোক লাগি গ'ল, যি আনি থোৱা আছিলে সেইখিনি খালোঁ। আৰু এয়া আমাৰ এইফালে জুই জ্বলাইছে মায়ে, আৰু মই এইটো আনিছিলোঁ বজাৰৰ পৰা এটা বাচন ধুবলৈ। আৰু এইফালে ফাৰ্ষ্ট টাইম এইটো বছৰ কৰিচা খাম, মানে এইটো বছৰ কৰিচা মানে খোৱা নাই, আজি চাগে খাবলৈ পাম। আৰু মই আপোনালোকক বহুত বেছি ভাল এটা বস্তু দেখুৱাবৰ কাৰণে থাকি গৈছে, কি জানেনে, মই মানে ঘৰত ফাৰ্ষ্ট টাইম বনাই চাইছিলোঁ কিচমিচ, বহুত বেছি বনোৱা নাই বাট অকণমান আনিছোঁ। কেনেকুৱা ধৰণত বনাইছোঁ, কেনেকুৱা হৈ গ'ল, এভৰিথিং মই আপোনালোকক এইটো ভিডিঅ' দেখুৱাব নোৱাৰোঁ, কাৰণ যিহেতুকে মই নিজে বেলেগৰ পৰা চাই ফাৰ্ষ্ট টাইম ট্ৰাই কৰি চাইছোঁ, কিন্তু বহুত ধুনীয়াকৈ হৈছে, মানে বজাৰৰ পৰা অনাৰ নিচিনা হৈছে, নিজে বনাওঁতে যে ইমান ধুনীয়াকৈ হৈছে নহয়, কিবা মানে ভাল লাগে তেনেকুৱা যদি নিজে বনাওঁতে ধুনীয়াকৈ হয় নহয়, বহুতেই বেছি ভাল লাগিল। মই অকণমান বনাইছোঁ বাৰু, বেছিকৈ অনা নাছিলোঁ। চ' মোৰ কিচমিচটো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিবচোন দেই, ইয়াৰ কিন্তু ধুনীয়া এটা মানে কেনেকুৱা বনায় সেয়া মই দেখুৱাম বাৰু। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে তেতিয়া নিশ্চয় চাবলৈ পাব। আৰু এইফালে মায়ে চব্জি কাটি আছে, আজি কৰিছা চব্জি হ'ব, লগত দেউতাই কি আনিব সেয়া নাজানো, চ' চাই থাকিব ভিডিঅ'টো সেইফালে। আৰু এইফালে চাই লওক, দেউতাই আহি গ'ল, আৰু দেউতাই আনি আছে জলকীয়া, লগত অকণমান গাহৰি মাংস, এইখিনি মানে বইল কৰি লৈছোঁ যিহেতুকে আজি হৈছে মনডে, মনডে হ'লে আমাৰ ঘৰত নিৰামিষ হয়, কিন্তু ভাইটি আৰু মোৰ কাৰণে আনি দিছে, আমি খাওঁ। চ' আজি ভাতখিনি খাই লওঁ, আজিলৈ আহিলোঁ আকৌ এটা ধুনীয়া ভিডিঅ' সৈতে আপোনালোকৰ মাজত আহি আছোঁ। দেন বাই বাই এভৰিৱান, লাভ ইউ এভৰিৱান।